मात्र निजर ऊपर विश्वास रखा और तुम्हार लगत की होय आसे अंतत तुमी मुख पा प्लीज तुमी एने कोई टेंशन लो थाकिले तुम्हार बेमार हो जाबो सिन काठ थोरा कारु मय पुनर गात लगाय न लम आपुनी लगत के कथाबो बेसी बेसी के कय आसे नेकी विश्वास बाबू हे कोना ख আপোনার কারণে মোর 20 লাখ টাকা পানিত পড়িল কব নোৱাৰো বুলি কলে বুজি নপোৱা নেকি কব পৰা কথালে নিচ্ছ কলো হয় মই এটা কথা বুজি পোৱা নাই তুমি বারে বারে মোৰ পার্সোনাল স্পেচত খুবাব কি চেষ্টা কৰি আছা হা তেওঁ পাহাৰ পাছত তুমি প্ৰথমে পানী দিবা তাৰ পাছত জুস আৰু ফ্ৰুটছ তাৰ পাছত কি দিব লাগে সানে কফি মই তোমাক কৈ দিম মুখ কিন্তু একা বঢ়িয়া চা লাগিব দেই গোপিকাই বাহিৰত টাপ কেটা চাফা কৰাচোন যোৱা ঠিক আছে তই আজি ইমান সোনকালে আহিলি যে তোমাক অলপ হেল্প কৰি দিম বুলি আহিছিলো কিন্তু তুমি দেখোন সব কাম কৰি আজৰি হ'লা ৱেল ডান গীতাঞ্জলি একেবাৰে হয় দিয়ক আইজনী যা তোৰ কাৰণে মই চালৈ গৈ আছো অ'কে অ' মা মই এটা কথা ভাবিছোঁ কি কথা আজি সন্ধিয়া মই নহলে অভিমান্যকো মাতি দিওঁ নেকি তেওঁ মানুহ চিনাত ভাল আৰু এনেও ল'ৰা মানুহে ল'ৰা মানুহক ভালকৈ চিনি পায় কি ভাবি আছা একো নোকোৱা যে কি কৰিম জানো পাই একো বুজিয়ে পোৱা নাই অভিমান্যক ইয়াত মাতিলে ভাল হ'বনে নাই তই যি ভাল দেখ তাকেই কর ঠিক আছে মা মই অভিমান্যুক মতাটো ভাল হব বুলিয়ে ভাবো রবা মই তেওঁক ফোন করো রাতির ভিতরে তোমালোকে বিয়ার সিদ্ধান্ত ললা যে রাতির ভিতরে নহয় কিন্তু নাজানো মায়ে হঠাৎ কিয় সিদ্ধান্ত তুললে এতিয়া বোলে মোৰ লগতে বাকু বিয়া দিব অৰুন্ধতীয়ে একো আপত্তি কৰা নাই নে এতিয়ালৈ একো আপত্তি কৰা নাই কিন্তু এফালৰ পৰা ভালেই হৈছে যে মায়ে নিজে সিদ্ধান্ত তুললে বাক সিদ্ধান্ত ল'বলৈ দিয়াহেঁতেনতো 100 বছৰ লগালেহেনে আৰু এনেও যিমানেই ভাল ল'ৰা নহওক লাগিলে তাই এটা নহয় এটা খুঁত উলিয়াবই আচ্ছা মানে মিছ পারফেকশনিস্টে অম্লানৰ একো ভুল উলোৱা নাই নে সেইটোহে আচৰিত কথা বায়ে এতিয়ালৈ অম্লানৰ এটা খুঁটো উলিয়াব পৰা নাই উলোটাই আকৌ নিবিড় দাৰ আগত তাৰ তাৰিফে কৰিছে মই ভাবোঁ অম্লান দাই বাৰ বাবে পাৰফেক্ট হ'ব তাহাঁতৰ কথা বতৰাৰ পৰা আদি কৰি হবি ইণ্টাৰেষ্টলৈকে সকলোখিনি বস্তুৱে ভালকৈ মিলিছে হেল্ল' হেল্ল' আপুনি শুনিছেনে অঁ কোৱা ভাল লাগিব আহিলে আপুনি আহিব কিন্তু ঠিক আছে দিয়ক
কি করো, যাও নে না যাও, না যাওয়াই নাকি? নগলেও কথাটো বেয়া হয়। অভিমন্যু, হয়েছে কি তোমার? ইমান ডিস্টার্ব হয়ে আছা যে? না জানো, কিবা একটা খং উঠি আছে। খং কার উপর? না জানো কিয় খং উঠিছে। তেন্তে জানা কি তুমি? তুমি নহয় ন, আর মই ভাবিলো তুমি সঁচাকৈ আহিছা। পাগলটো করবার তোমার কল্পনা আমার আসলজনী ভিতরত আছে। নিজের হবলগিয়া মানুষজনের ভিতরলৈ নোযোৱা নেকি? নাই, না যাও। কিয়? মোক বেলেগর লগত দেখিলে তোমার হৃদয় ভাগে? ও নো, নাই নহয়, মোৰ হৃদয় জ্বলিবলৈ কি আছে? তেন্তে বোলা ভিতৰলৈ, চিনাকি নোহোৱা নেকি মোৰ আমলানৰ লগত? তুমি মানে নহয়, মনটো ভাল লাগিছে। ও বা, তোর বোয়ারী কিন্তু সাংঘাতিক ধুনিয়া দেই। মোর লড়াও কোনোবা হিরোতকে কম নেকি? সঁচাকৈ দুয়োকে একেলগে ইমান মরম লাগিছে ন। কোন লড়া বাৰু সেইটো? কি হল কেপ্টেন সাহাব, ধ্যান কত? কারোবার প্রেমে সেমে পড়লে নাকি? ও সরি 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 সরি, এটা তো প্রেমত পড়ার কোনো চান্সে নাই, কারণ ইউ আর টু অলমোস্ট এঙ্গেজ। হয় নেকি? হয় নেকি? হব দিয়া মামি, অকলে অকলে হাঁহি থকা মানুহক কি বুলি কয় জানাই নহয়। আজি কেনেকুৱা ভাল লাগিলে বুলি ভাবিছা মঞ্জু? সকলোবোৰ ভালে ভালে হৈ গ'ল? অঁ বাইদেউ, চব ঠিকে থাকে হৈ গ'ল। দেউতা নথকা হ'লে আপোনালোকো যাব পাৰিলে হয়। কলৈকে? শুনাপুৰলৈ, মোৰ ভাইটিৰ ৰিজৰ্টলৈ। তেওঁকতো তুমি এয়াৰপৰ্টলৈহে আনিব যোৱাৰ কথা আছিলে। তার পাছত কি হল তুমি গমে নোপোৱা? মই ভাইটিক আনিব গলো, সি আহি গাড়ীটো বহিলে, তার পাছত বোলে সি ঘৰলৈ নাযায়। সি বোলে মোক সারপ্রাইজ দিবলৈ কৰবালৈ লৈ যায়। মই বোলো ঘৰ দেউতা আছে, মই নাযাও। নাই, সিও নেৰে, ময়ো নাযাও। তাৰপিছত মামি গলো আকৌ, সি মোক সোণাপুৰলৈ লৈ গল। জানে বাইদেউ, তাত গৈহে মই আচল সারপ্রাইজটো পালো। কিয়?
ভাইটি রিসর্ট এখন ললে তাকো মোর নামত ভাইটি সরসুরাকে তাতে পার্টি এটাও রাখিছিল তোমালোক সবকে মাতিব কইছিল মই বাইদেউলে ফোনও করেছিল কিন্তু দেউতার এটো অবস্থা কথাটো বৰ এটা ভাল নেদেখি নেকি ভাল নেদেখিলেও জানো তুমি তাত নোযোৱাকে বা পার্টি এটেন নকৰাকে থাকিলা ককার কথা তুমি চিন্তা করব নালাগে আমি আছো চিন্তা করবলে গিনি তই ইমান অভদ্রকে কথা কৈছ যে ক্ষমা খোজ মামিয়ে রক মামিয়ে জানে যেতিয়া মই অভদ্র বুলি ক্ষমা নুখুজিলেও হব এইজনী আকৌ আজি হঠাৎ কি হ'ল মঞ্জু তুমি তাইৰ কথাত ধৰি নাথাকিবা আজি মন আহক তাইক দিম ভালদৰে এশিকনি একদম মুখৰ লাগবান নোহোৱা হৈছে নাই নাই বাইদেউ মই অকণো বেয়া পোৱা নাই তাই মোৰ নিজৰ ছোৱালীৰ দৰে দিয়কচোন বাইদেউ মই কাপোৰযোৰ সলাই আহোঁ মই ইমান ইৰিটেট কিয় হৈ আছো বাৰু অৰুন্ধতী যাৰে লগতে বিয়া নহওক কিয় তাতে মোৰ কি আহি যায় দাদা আছোন খেলো তয়ে খেল মোৰ ভাগৰ লাগিছে অভিমন্যু বৰুৱা কেতিয়াবা ভাগৰ লগা হলো বেড প্লিজ আজি একদম মন নাই অ হ'ব দে তই ৰেষ্ট লগে মই অকলে খেলি ল'ম মোক হৰুৱাব পাৰিবি পাৰ যদি জিকি দেখা কলেজৰ কেপ্টেইন আছিলো মই ষ্টেট লেভেল প্লেয়াৰ আছিলো মই আণ্ডাৰ 19 খেলিছিলো অ ৰিয়েলি তাৰ পিছত কণ্টিনিউ কিয় নকৰিলি তাৰ পিছৰখিনি বেলেগ কথা বাৰু ব্ৰিং ইট অন বেবি ব্ৰাদাৰ হল কেপ্টেইন সাহাব ধ্যান কত কারোবার প্রেমে সেমে পড়লা নাকি ও সরি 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 এটা তো প্রেমত পড়ার কোনো চান্সে নাই কারণ ইউ আর টু অলমোস্ট এঙ্গেজ হয় নাকি ৰাম লক্ষ্মণৰ যোৰাটো অতি সোনকালে মই ভাঙিব লাগিব নহ'লে মোৰ চব প্লেন এনেদৰে ফ্লপ হৈ যাব কিবা লাগিছিল নেকি নাই নাই নিজৰ ছোৱালী নহলেও কিন্তু তাইক আমি জোনৰ সমানেই মৰম কৰোঁ আৰু তোমালোকৰ বাইদেউৰ ঘৰখন মোৰ বেছ ভাল লাগিছে বাকী মাক যে কিবা কি সিদ্ধান্ত লয় নিজৰ ছোৱালী নহলেও কিন্তু তাইক আমি জোনৰ সমানেই মৰম কৰোঁ আৰু তোমালোকৰ বাইদেউৰ ঘৰখন মোৰ বেছ ভাল লাগিছে বাকী মাক যে কিবা কি সিদ্ধান্ত লয় হাঁহ হলেও ভাল
না হলেও আপত্তি নাই। আপোনালোকৰ বংশৰ নামৰ বাবে আমি অৰুণজ্যোতিক পছন্দ কৰিছো। নো ডাউট ছোৱালীজনী ৰূপে গুণে অতুলনীয়। এৰা অম্লানীয় অৰুণজ্যোতিক খুব পছন্দ কৰিছে। বাকী সবটো ঠিকে আছে, কিন্তু ছোৱালীজনীৰ শিক্ষাটো অকণমান কম। সেইলৈ মোৰ মাজে মাজে কিন্তু চিন্তা হয়। আৰু এই অম্লান, সিটো বেছ শিক্ষিত ল'ৰা। পিছলৈ গৈ দুয়োৰে চিন্তাধাৰা, কথা বতৰা এইবোৰত অমিল নহয়তো। এইটো কথা মই আৰু বাইদেউ আলোচনা কৰিছোঁ, কিন্তু অম্লানে হেনো অৰুন্ধতীৰ লগত কথা বতৰা চিন্তাধাৰাৰ সাংঘাতিক মিল পাইছে। অম্লানৰ যদি একো সমস্যাই নাই, তে আমাৰো আপত্তি কৰিবলগীয়া একো কথা নাথাকে। সময় থাকোঁতে ভাবি চাবা, আগ পিছাই খোজ দিলেহে মানুহ বিপদত নপৰে। বিয়াৰ নিচিনা সম্পৰ্ক এটা যেতিয়া কোনোবাই বান্ধ খায়, এই বান্ধ কিন্তু মৃত্যুৰ আগ মুহূৰ্তলৈকে নিচিঙে। আপুনি কথাটো কওঁতে ঠিকেই কৈছে। প্ৰথমতে ময়ো ভাবিছিলোঁ আপোনাৰ নিচিনাকে, যেতিয়া অৰুন্ধতীৰ বিষয়ে কৰবীৰ মুখত শুনিছিলোঁ। কিন্তু বাবাই যিদিনা লগ কৰিলে তাইক, সেইদিনাৰ পৰা মোৰ মানসিকতাও সলনি হৈ গ'ল। তথাপিও কথা এটা কওঁ, আজিকালিৰ ল'ৰা ছোৱালীবোৰে জীৱনৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ আৱেগতে লৈ পেলায়। মৰম বুতলি অভিমান।